লীনা দলে মতে কি গোটেই সেইখন চলে নেকি? লীনা দলে গোটেই সিস্টেমটো লীনা দলে কৰি গল, মানে জিয়াই পেলাই জুতিল কোর্টত গল বলে কইলে কোর্ট পাগো কোর্টত গল না লয় না কো কি লগা কোলা লগা খাস কই কইছে ইয়াতে কুয়া হনা এটু মিছা কিও কলে তাবা ইয়াত আহি পলা ইয়াত আহি ইয়াত আহি আহি বিলা কোর্টে আকো দি দিছে কেটু কি এবিলা কিও বেঙ্গনা দিলে কিন্তু কালি এসপিএসলে পুনর গলে এসপিএস তোমার টেস কি ভাল লাগা নাই গলা হগা এ তাই দো তাই খানা লয় আহিছিল তিনি এটা টাকা লয় পলা হেই গই পঠাই দিছে কি কব নহয় এতিয়া দুটা বাজিছে, মই আপুনিৰ পৰা আছোঁ। কিন্তু কথা হ'ল কি, আজি তিনিমাহ হ'ব হ'ল মোৰ ভাইটিক কামপুৰ থানা পুলিচৰ হাতত মৃত্যু হ'ল। ইয়াতে এছ পি আছিল লীনা দলৈ মানে কি, যেতিয়া কামপুৰ থানা কব্জাত মৃত্যু হৈছিল তেতিয়া লীনা দলৈ ইয়াতে উপস্থিত আছিল। লীনা দলৈ বহুত প্ৰলোভন দিছিল আমাক যে এইটো কিবা কাৰণে হৈ গ'ল, কিবা হ'ল, কিবা কিবি বহুত ক'লে। কোৱাৰ কাৰণে মই নিজৰ ভাইটিক নিজে গোটেই পৰিৱেশ কণ্ট্ৰল কৰি, মই নিজে ডি ৱাই টি চি পাবৰ ৰিপৰ্টাৰ, গোটেই পৰিৱেশ কণ্ট্ৰল কৰিবৰ কাৰণে এছ পি প্ৰলোভনত মই নিজে কণ্ট্ৰল কৰিবৰ কাৰণে, যাতে পৰিৱেশ উত্তপ্ত নহওক গোটেই কণ্ট্ৰল কৰিবৰ কাৰণে মই নিজে সৎকাৰ কৰিছিলোঁ। এতিয়া সৎকাৰ কৰিছোঁ, কিন্তু তিনিমাহ এতিয়া হ'ব হ'ল, আজিলৈ পষ্টমৰ্টেম ৰিপৰ্টটো পোৱা নাই। তাৰ কাৰণটো কি কোনো বুজি পোৱা নাই। এতিয়া খালী মানে কোনো অৰ্থই বুজি পোৱা নাই কি হ'ল, মানে ইয়াৰ একো পোৱা নাই, অৰ্থ পোৱা নাই। গতিকে মোক এটা কথা কি, এতিয়া পষ্টমৰ্টেম ৰিপৰ্ট আৰু প্ৰথম কথা কি, চি চি টিভি ফুটেজ লাগে মোক। কামপুৰ থানাৰ চি চি টিভি ফুটেজ ইয়াতে আছে। এতিয়া মোৰ কথা হ'ল কি, চি চি টিভি ফুটেজ আৰু কি কাৰণে মৃত্যু হ'ল, কি হ'ল এই সঠিক নোপোৱালৈকে মই ইয়াত আমৰণ অনশন কৰিম, যেতিয়ালৈকে মই প্ৰকৃত ৰহস্যটো গম নাপাওঁ। আপোনাৰ সন্দেহ কি হয়? আপোনাৰ সন্দেহ কি হয়? সন্দেহ এইটোৱে সন্দেহ, কামপুৰ আৰক্ষীৰ হাততে তেওঁ মৃত্যু হৈছে, মোৰ ভাইটি মৃত্যু হৈছে, মোৰ একমাত্ৰ ভাইটি। আমি একেলগে সৰুকালত একেলগে গৰু চৰাইছিলোঁ, একেলগে মোৰ সেই মনত পৰিলে যেতিয়া ভাইটি মৃত্যু হ'ল, মই তেতিয়াৰ পৰা মই নিজে কিবা নিচিনা মই বুজি নাপাওঁ। কিন্তু সেই মুহূৰ্তত এতিয়া ঘপককৈ মোৰ যেতিয়া মনত পৰিল, মই নিজে আহি কামপুৰ থানাৰ সন্মুখত ৰৈছোঁ। মোৰ এটাই সত্য লাগে যে প্ৰকৃততে কিহৰ কাৰণে মৃত্যু হ'ল, কামপুৰ থানা পুলিচে মাৰিলে নে কি হ'ল, মোক সেই প্ৰকৃত ৰৈছে। কিন্তু এতিয়ালৈকে আজি তিনিমাহ হ'ব হ'ল, কিন্তু কিয় এতিয়ালৈকে পষ্টমৰ্টেম ৰিপৰ্টটো পোৱা নাই? এতিয়া এতিয়া এটা ক'ব বিচাৰিছোঁ যে এতিয়া জোনমণি ৰাভা, জোনমণি ৰাভা সেইটো ঘপক মানে ইমান সোনকালে যে পষ্টমৰ্টেম ৰিপৰ্টটো পালে, মোৰ ভাইটি ভাইটি কি পুলিচ নোহোৱা কাৰণে পষ্টমৰ্টেম তিনিমাহ লাগিল নেকি? মানে এতিয়া এতিয়া হ'লে কি, মোৰ ভাই কথা হ'ল কি, মোক কামপুৰ থানাৰ চি চি টিভি ফুটেজটো চাবৰ কাৰণে মই বহিছোঁ, আৰু পষ্টমৰ্টেম ৰিপৰ্টটো কেতিয়া পাম তাৰ সঠিক উত্তৰটো পাবৰ কাৰণে মই ইয়াত বহিছোঁ। যেতিয়ালৈকে নাপাম মই ইয়াতে বহিম, যাতে যিহেতু মোৰ ভাইটিৰ মৃত্যু হ'ল, মোৰ মৃত্যু হ'বলৈ মই এতিয়া প্ৰস্তুতেই আছোঁ।